নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ছানি খান। মোৰ চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, কালি মই এটা ভিডিঅ' দিছিলোঁ, হাই স্কুল টেটৰ ওপৰত এটা ভিডিঅ' দিছিলোঁ। তো বহুত কেণ্ডিডেটসকলে সুধি আছে যে কেনেকৈ নিজৰ মোবাইলতে অনলাইন যোগে এপ্লাই কৰিব পাৰিম, দাদা ভিডিঅ' এটা বনাওক, এনেকৈ মোক বহুতে কমেণ্ট কৰি সুধি আছে। তো সেইটো কাৰণে মই এই ভিডিঅ'টো বনালোঁ। আজি এই ভিডিঅ'ৰ মাধ্যমে আপোনালোকক দেখুৱাম যে হাই স্কুল টেটৰ কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে অনলাইন যোগে এপ্লাই কৰিব পাৰিব, এক্সাম ডেট কেতিয়া, এক্সাম আপোনালোকৰ কোন তাৰিখে হ'ব, গোটেইখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম। তো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ শেষলৈকে চাই থাকক। আৰু যদি আপোনালোকৰ হাইস্কুল টেটৰ চিলেবাছ কি কি চাব লাগিব, আপোনালোকে ভিডিঅ' বনাব লাগে, মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক নিশ্চয় এটা ভিডিঅ' বনাই দেখুৱাই দিম। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি আপোনালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই, ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব, মোৰ এনেকুৱা ধৰণৰ ৰেগুলাৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। তো আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, এতিয়ালৈকে যদি আপোনালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই, ভিডিঅ'টো লাইক কৰিব, আৰু ভিডিঅ'টো আপোনালোকে বহুত বেছি শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডক। আৰু প্ৰথমতে আপোনালোকে মোৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত এটা লিংক পাব, আপোনালোকে লিংকটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খোল খাব। তাৰপিছতে ইয়াতে প্ৰথমতে যোনটো অপশ্যন আহিছে এপ্লিকেশ্যন ফৰ্ম বুলি নিশ্চয় দেখিছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খোল খাব। এইটো মই আপোনালোকক যোনটো দেখুৱাই আছোঁ, এইটো হৈছে অফিচিয়েল ৱেবছাইট, ইয়াতে দিয়া আছে, আপোনালোকে ভালকৈ চাই লওক অফিচিয়েল ৱেবছাইট। তাৰপিছতে ইয়াতে আপোনালোকৰ দিয়া আছে এডভাৰ্টাইজমেণ্টসমূহ, অসমীয়াৰ বাবে যদি হয় সেইটো আপোনালোকে ডাউনলোড কৰক, যদি আপোনালোকে বেংগলীৰ কাৰণে হয় তেনেহ'লে এইটোত ক্লিক কৰি ডাউনলোড কৰি ল'ব, আপোনালোকে এনেকৈ ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া তলত আপোনালোকে যাব, তলত গৈ আপোনালোকে লিখা আছে নেক্সট বুলি এটা অপশ্যন নিশ্চয় দেখিছে, নেক্সটত আপোনালোকে ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব, নেটটো শ্ল' হৈ আছে সেইটো কাৰণে অলপ ৱেইট কৰিব, বহুতে এপ্লাই কৰি আছে সেইটো কাৰণে অলপ শ্ল' হৈ আছে। আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খোল খাব। তাৰপিছত ইয়াতে আপোনালোকে দিব লাগিব এপ্লিকেণ্ট নেম দিব লাগিব, ইয়াতে তাৰপিছত ইয়াত দিব লাগিব ফাদাৰ্ছ নেম, আৰু ইয়াতে দিব লাগিব মাদাৰ্ছ নেম, তাৰপিছত আপোনালোকে ইয়াতে দিব লাগিব গাৰ্জেন নেম। ইয়াতে গোটেইখিনি ভৰাব, ভৰাই আপোনালোকে এড্ৰেছ দিব, ভিলেজ দিব, ডিষ্ট্ৰিক্ট, তাৰপিছত পুলিচ ষ্টেচন, আৰু ইয়াত এটা টিকমাক আপোনালোকে লগাই দিব, লগাই আপোনালোকে ইয়াতে চেম দিব ভিলেজ, ডিষ্ট্ৰিক্ট, পুলিচ ষ্টেচন কি, পিনক'ড কি, ইয়াতে পিনক'ড লগাব, টেলিফোন নাম্বাৰটো দিব, এডাল এডাল টিকমাৰ্ক দিব, মোবাইল নাম্বাৰ দিব, ইমেইল এড্ৰেছ দিব, জেণ্ডাৰটো ছিলেক্ট কৰিব, মেল ফিমেল আদাৰ যোনটো হয় আপোনালোকে ছিলেক্ট কৰি ভৰাই দিব, ডেট অফ বাৰ্থ ভৰাব লাগিব। তাৰপিছত গোটেইখিনি ইয়াতে ভৰোৱাৰ পিছত ইয়াতে আপোনালোকে ছিলেক্ট যোনটো লিখা আছে ইয়াতে এটা ক্লিক কৰিব, ছিলেক্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে জোনটো ছিলেক্ট কৰিব, জোনটো ইয়াত আপোনালোকৰ জোন ওৱানত দিয়া আছে ধুবুৰী, চাউথ চলমাৰা, মানকাছাৰ, গোৱালপাৰা, বৰপেটা, বঙাইগাঁও, তো যোনটো জোনৰ হয় আপুনি ইয়াতে ভৰাই দিব। এতিয়া মই জাষ্ট ধৰি লওক আপোনাৰ উদাহৰণ হিচাপে কৈছোঁ, ধুবুৰীৰ পৰা মই এতিয়া এক্সাম দিম, তো সেইটো কাৰণে মই ধুবুৰীত ক্লিক কৰিলোঁ, ঠিক আছে। তাৰপিছত ইয়াতে দিব লাগিব এইচ এছ এল চি, আপোনালোকে ষ্ট্ৰীমটো দিব, আৰ্টছ হয়নে ছায়েন্স হয়নে কমাৰ্চ হয় ভৰাব, এইচ এছ এল চি হাই ছেকেণ্ডেৰী এইটো হয়, এইটো গ্ৰেজুৱেশ্যন, পোষ্ট গ্ৰেজুৱেশ্যন, প্ৰফেচনেল কোৱালিফিকেশ্যন, এটা এটা অপশ্যন আহিছে নিশ্চয় দেখিছে। তাৰপিছত পোষ্ট গ্ৰেজুৱেটেড দিব আপোনালোকে, পোষ্ট গ্ৰেজুৱেশ্যন আপোনালোকে কোনটো কৈছে, এম এ, এম এছ চি, এম কম, নান যদি কৰা নাই নানত ক্লিক কৰিব, এনেকৈ গ্ৰেজুৱেশ্যনটো দিব বি এ, বি এছ চি, বি কম যোনটো হয়, ধৰি লওক আপোনালোকে বি এ হয় আৰ্টছৰ পৰা হৈছে বি এ দিব, বি এছ চি যদি হয় বি এছ চি দিব, যদি বি কম হয় বি কমত দিব, যোনটোৱে হয়, ঠিক আছে। তাৰপিছতে ইয়াতে দিব লাগিব বৰ্ড ইউনিভাৰ্চিটি ইনষ্টিটিউচন, মিডিয়াম কি, মেইল ছাবজেক্ট কি, ছাবজেক্ট, ইয়াৰ পাছিং, তাৰপিছত মাৰ্ক অপটেনখিনি যোগ কৰি ভৰাব। তাৰপিছতে আপোনালোকে গোটেইখিনি ভৰোৱাৰ পিছত তলত ইয়াতে গোটেইখিনি ভৰোৱাৰ পিছত ইয়াত আপোনালোকে ৰিলিজনটো ছিলেক্ট কৰিব লাগিব, হিন্দু, ইছলাম, খ্ৰীষ্টিয়ান, তাৰপিছত শিখ, তাৰপিছত বুদ্ধিষ্টিম, আদাৰ ৰিজন যোনটো হয় আপোনালোকৰ, গোটেইখিনি ভৰাব। ভৰাই আপোনালোকে জ'ন অফ ছেকেণ্ডেৰী টেট এক্সামিনেশ্যন ইয়াতে ছিলেক্ট কৰি আপোনালোকে ক'ৰ পৰা আপোনালোকে কোনটো জোনত আপোনালোকে এক্সাম দিম বুলি ভাবিছে, বৰপেটা, বঙাইগাঁও, দৰং, ধুবুৰী, এইটো গোটেইখিনি দিয়া আছে, নগাঁও ডিষ্ট্ৰিক্টৰ দিয়া আছে, তো আপোনালোকে ভালকৈ চাই ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব ফটো, আপোনালোকে 35 KB ভিতৰত ফটো আপলোড কৰিব লাগিব, অলৰেডি ভিডিঅ' বনাই থৈছোঁ, 30 KB ভিতৰত আপোনালোকে ছিগনেচাৰ আপলোড কৰিব লাগিব, পাছপৰ্ট দিব, ৰিপাছপৰ্ট এটা দিব ইয়াতে, আৰু ইয়াত যোনটো কেপ্টাচা লিখা আছে ইয়াতে ভৰাই আপোনালোকে ইয়াতে এডাল টিকমাৰ্ক লগাই ছাবমিটত ক্লিক কৰি এপ্লাই অনলাইন এপ্লাই কৰিব পাৰিব, ঠিক আছে। এনেকৈ ছাব এডাল টিকমাৰ্ক দি ছাবমিটত ক্লিক কৰিব, আৰু পাছপৰ্ট হ'ব লাগিব আপোনালোকৰ আঠটা সংখ্যাৰ হ'ব লাগিব,
তো গোটেইখিনি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱালোঁ। কিবা যদি আপোনালোকে বুজি পোৱা নাই তলত কমেণ্ট কৰি জনাব, আপোনালোকক মই নিশ্চয় কমেণ্টৰ ৰিপ্লাই দিম। আৰু যদি কিবা ভিডিঅ' বনাব লাগে চিলেবাছৰ বা কিবা, আপোনালোকে মোক কমেণ্ট কৰি জনাব, আপোনালোকক নিশ্চয় এটা ভিডিঅ' বনাই দেখুৱাই দিম। তো বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো এইখিনি ইনফৰ্মেশ্যন আছিলে। যদি ভিডিঅ'টোৰ পৰা আপোনালোকৰ অলপ হ'লে হেল্প হৈছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু চেনেলটো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা ঘণ্টি বটনটো প্ৰেছ কৰি অপশ্যনটো ক্লিক কৰিব, মোৰ এনেকুৱা ধৰণৰ ৰেগুলাৰ জব ভিডিঅ'সমূহ পাই থাকিবলৈ। আজিলে বাই বাই, আকৌ এটা নেক্সট ভিডিঅ' লগ পাম। জয় হিন্দ, জয় ভাৰত, বন্দে মাতৰম।